নমস্কাৰ সকলোকে স্বাগতম জানাইছোঁ আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ পষ্টৰ কাৰণে আমি সকলোৱে বাট চাই আছিলোঁ তো তাৰ এডভাৰটাইজমেণ্টখন আহি গৈছে আৰু এই ভিডিঅ'টোত আমি কি কি ইম্পৰ্টেণ্ট আছে মানে কোৱালিফিকেশ্যন কিমান আছে তাত ক'ত কিমান পষ্ট আহিছে কেনেদৰে এপ্লাই কৰিব লাগিব ইম্পৰ্টেণ্ট কথাখিনি আমি আলোচনা কৰিম তো এইখন হৈছে গ্ৰেড ফ'ৰৰ কাৰণে আৰু ইয়াত প্ৰথমতে যিটো আছে এইচ এছ এল চি পাছ কৰাৰ কাৰণে আছে 1060 পষ্ট আছে আৰু ইয়াৰ মেক্সিমাম কোৱালিফিকেশ্যন 12 দিছে তাৰপিছত ছেকেণ্ডটো দিছে এইচ এছ এল চি প্লাছ আই টি আই বিচাৰিছে ইয়াত ট্ৰেডকেইটা দি দিছে আৰু ইয়াত পষ্টৰ সংখ্যা আছে 1990 আছে তাৰপিছত ৰিড আপ টু 88 পাছৰ কাৰণে আছে 1950 পষ্ট আছে তাৰপিছত ইয়াৰ বাকী যিখিনি আছে কেনেধৰণে এপ্লাই কৰিব লাগিব বয়সৰ কথাটো দিছে বয়সৰ কথাটো 18-40 বছৰৰ ভিতৰত এপ্লাই কৰিব পাৰিব 1 তাৰিখ 1 মাহ 2023-ৰ সীমাটোলৈকে আৰু ইয়াত এছ টি এছ চিৰ কাৰণে 5 বছৰ ৰিলেক্সেশ্যন আছে অ' বি চি এম অ' বি চিৰ কাৰণে 3 বছৰ এক্স ছাৰ্ভিচমেণ্টৰ কাৰণে 2 বছৰ আছে আৰু যিসকল পি ডব্লিউ ডি কেণ্ডিডেট তেওঁলোকৰ কাৰণে 10 বছৰ ইয়াত এছ টি ৰিলেক্সেশ্যন আছে তাৰপিছত এইটো অনলাইন প্ৰচেছ হ'ব অনলাইনলৈ এপ্লাই কৰিব লাগিব আৰু এপ্লাই কৰাৰ সময়ত এই পাছপৰ্ট আৰু স্কেন ছিগনেচাৰ আপলোড কৰাৰ কথা কৈছে তাৰপিছত এপ্লিকেশ্যন ফিজ মানে এপ্লাই কৰোঁতে কোনো ধৰণৰ পইচা দিব নালাগে কোনো ধৰণৰ ফিজ এপ্লিকেশ্যন ফিজ দিব নালাগে তাৰপিছত আৰু এইটো ইয়াত অফিচিয়েল এটা ৱেবছাইট দি দিছে তাত আপোনালোকে অনলাইন প্ৰচেছটো কৰিব পাৰিব আৰু এইটো আৰম্ভ হ'ব 10 নৱেম্বৰৰ পৰা আৰম্ভ হ'ব 29 ডিচেম্বৰলৈকে মানে প্ৰায় যথেষ্টখিনি সময় দিছে 10 তাৰিখৰ পৰা 29 তাৰিখলৈকে ডিচেম্বৰ 29 ডিচেম্বৰলৈকে এপ্লাই কৰিব লাগিব আৰু এইখিনি গোটেইখিনি অনলাইনে এপ্লাই কৰিব লাগিব আৰু বা কেনেধৰণে কি কৰিলে এইখিনি ইয়াত সম্পূৰ্ণ দিয়াই আছে তাৰপিছত ছিলেকশ্যন প্ৰচেছটো কি হ'ব যিসকল গ্ৰেড ফ'ৰ আছে গ্ৰেড ফ'ৰৰ কাৰণে ছিলেকশ্যন প্ৰচেছটো 2টা ফেজত অনুষ্ঠিত হ'ব মানে ৰিটেন টেষ্ট তাৰপিছত ইণ্টাৰভিউ ইয়াৰ আগৰ যিটো এডিআৰই পৰীক্ষা অনুষ্ঠিত হৈ গৈছে ঠিক একেই ধৰণে আছে তেনেকৈ ধৰণে অনুষ্ঠিত হ'ব প্ৰথমে ৰিটেন হ'ব ৰিটেনত যিসকলে প্লাছ পাছ কৰিব তেওঁলোকে ইণ্টাৰভিউ দিব লাগিব তাৰপিছত বাকীখিনি একেই আছে খালি আৰু এটা কথা ইয়াত দি দিছে যিসকলে অলৰেডি গভৰ্ণমেণ্ট ছাৰ্ভিচ কৰি আছে যিসকলে চাকৰি কৰি আছে তেওঁলোকৰ কাৰণে এন অ' চি প্ৰয়োজন হ'ব আৰু এই NOCখন আপলোড কৰিব নালাগে তেওঁলোকৰ যেতিয়া ইণ্টাৰভিউ হ'ব সেই ইণ্টাৰভিউ সময়ত এই NOCখন তেওঁলোকে লৈ যাব লাগিব তাৰপিছত বাকীখিনি একেই আছে আৰু অৰিজিনেল যি ডকুমেণ্টছখিনি যিখিনি কথা আছে সেই অৰিজিনেল ডকুমেণ্টখিনি ইণ্টাৰভিউ সময়ত তেওঁলোকে বিচাৰিছে বাকী সকলোখিনি আগৰ যিটো পৰীক্ষা অনুষ্ঠিত হৈ গৈছে এডিআৰইৰ সৈতে একেই আছে তাৰপিছত এইখন হ'ল গ্ৰেড থ্ৰীৰ কাৰণে আৰু গ্ৰেড থ্ৰীত পষ্টৰ সংখ্যা আছে 7600 পষ্ট আছে ইয়াৰ আগত যিটো গ্ৰেড ফ'ৰ আছিলে গ্ৰেড ফ'ৰৰ পষ্টৰ সংখ্যা আছিলে 5000 আৰু ইয়াত আছে 7600 পষ্ট আছে তাৰপিছত ইয়াত প্ৰথমে বেচেলৰ ডিগ্ৰী মানে ডিগ্ৰী কৰাৰ কেণ্ডিডেটসকলক ভাগ কৰি দিছে এটা বেচেলৰ ডিগ্ৰী তাৰপিছত এটা কম্পিউটাৰ আৰু কম্পিউটাৰ ডিগ্ৰী মানে কম্পিউটাৰ ছমহীয়া কোৰ্চ থকা তাৰপিছত ষ্টেনোগ্ৰাফাৰ চাৰ্টিফিকেট থকা তাৰপিছত লাইফ ছায়েন্স লাইব্ৰেৰী ছায়েন্স এনেকুৱা ধৰণৰ ডিগ্ৰী থকাবিলাকৰ কাৰণে পষ্ট আহিছে 4055 পষ্ট আছে তাৰপিছত ছেকেণ্ড কেটেগৰীটো হ'ল এইচ এছ এল চি মানে হায়াৰ ছেকেণ্ডেৰী পাছসকলৰ কাৰণে ইয়াত 2টা ভাগ কৰি দিছে এটা হৈছে হায়াৰ ছেকেণ্ডেৰী পাছ আৰু এটা হৈছে হায়াৰ ছেকেণ্ডেৰী প্লাছ ছায়েন্স মানে যিসকলে ছায়েন্সত হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে তাত পষ্টৰ সংখ্যা আছে 3127 তাৰপিছত আৰু গ্ৰেড থ্ৰী থাৰ্ড কেটেগৰীটো হৈছে এইটো এইচ এছ এল চি মেট্ৰিক পাছ হোৱা আৰু লগত কি থাকিব লাগিব এল এম বি লাইচেঞ্চ এইটো মানে ড্ৰাইভাৰৰ কাৰণে ইয়াত আছে পষ্টৰ সংখ্যা 418 বাকী এওঁলোকৰো ছিলেকশ্যন অনলাইনেই হ'ব ছিলেকশ্যন প্ৰচেছটো একেধৰণেই হ'ব প্ৰথমে এক্সাম হ'ব এক্সামৰ পিছত স্কিল টেষ্ট বা ইণ্টাৰভিউ বুলি ক'ব নোৱাৰি কাৰণ স্কিল টেষ্ট মানে যিসকলৰ ড্ৰাইভিং লাইচেঞ্চৰ কাৰণে স্কিল টেষ্ট বা কম্পিউটাৰ আছে তেওঁলোকৰ কম্পিউটাৰ স্কিল টেষ্ট অনুষ্ঠিত কৰা হ'ব বয়সৰ ক্ষেত্ৰত একেই 18-40 ভিতৰত আৰু ৰিলেক্সেশ্যন আছে 5 বছৰ এছ টি এছ চিৰ কাৰণে অ' বি চি এম অ' বি চিৰ কাৰণে 3 বছৰ 2 বছৰ আছে এক্স ছাৰ্ভিচমেণ্ট আৰু পি ডব্লিউ ডি কেণ্ডিডেটৰ কাৰণে 10 বছৰ আছে আৰু ইয়াতো কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ অনলাইন এপ্লাই কৰোঁতে কোনো ধৰণৰ আমাৰ পইচা দিবলগীয়া নহয় তাৰপিছত অনলাইন প্ৰচেছত কৰিব লাগিব আপোনালোকে সেৱা অনলাইন .org এই ৱেবছাইটত গৈ এপ্লাই কৰিব পাৰে আৰু এটা দিছে assam.gov.in এই ৱেবছাইটটোত আপোনালোকে 10 নৱেম্বৰৰ পৰা আপলোড কৰিব পাৰিব
অনলাইন এপ্লাই কৰিব পাৰিব 10 তাৰিখৰ পৰা 29 ডিচেম্বৰলৈকে, সময়টো একেই দিছে। তাৰপিছত বাকী ছিলেকশ্যন প্ৰচেছটো কি দিছে, প্ৰথমে আপোনালোকে এক্সামত পাছ কৰিব লাগিব, এক্সামৰ ৰিটেন এক্সামটোত পাছ কৰাৰ পিছত আপোনালোকৰ স্কিল টেষ্ট এইবিলাক হ'ব। তাৰপিছত কি দিছে, এইটো যিসকল যিবিলাক আপোনালোকৰ যাৱতীয় নথি পত্ৰ, যিবিলাক ডকুমেণ্টছ, এই ডকুমেণ্টছবিলাক আপোনালোকৰ যেতিয়া স্কিল টেষ্ট অনুষ্ঠিত হ'ব তেতিয়া তাত আপোনালোকে লৈ যাব লাগিব। তাৰপিছত আৰু এটা কথা, গভৰ্ণমেণ্ট ছাৰ্ভিচৰ কাৰণে ইয়াতো একেটা কথাই কৈছে যে তেওঁলোকৰ এন অ' চি প্ৰয়োজন হ'ব, কিন্তু এন অ' চিটো স্কিল টেষ্টৰ বা ডকুমেণ্ট ভেৰিফিকেশ্যনৰ সময়ত প্ৰয়োজন হ'ব। আপোনালোকে যিটো ডিপাৰ্টমেণ্টত কৰি আছে সেই ডিপাৰ্টমেণ্টৰ এইচ অ' ডিয়ে প্ৰডিউচ কৰা হ'ব লাগিব। বাকীখিনি গোটেইখিনি একেই আছে, আৰু কিবা যদি নটিফিকেশ্যন আহে তেনেহ'লে আপোনালোকক জনাম। ভিডিঅ'টো যদি ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব। ধন্যবাদ।